पप्पी दे दो मुझे, पप्पी, एक पप्पी दो, दो। हाय बोल दो, हाय। हेलो गाइस, गुड इवनिंग। तो आज एटिया गई आसो मैं और बल्टू मोर लग आछे। बल्टू जाम उदालगुरि। एटिया उदालगुरि माने मोर बाइकर किबा अलप मडिफाई करिब जाम। तो कि मडिफाई करूँ कि नकरूँ ताते जाई किने सब देखाम। एटिया मैं बाइक नचला, बाइक चलाब दिছোঁ बल्टुक, बिकज मोर आज मन नाइ बाइक चलाबर कारणे। सि चलाब, ताते जाई किने कि हय कि নহয়, तो ताते जाई किने सब ए टू जेड देखाम। तो एटिया बलक भिडिओটোर सैते থাকিব। আহি পাই গ'লোঁ আমি ৰৌতা। তো আমি এতিয়া লগামেই আৰু এতিয়া গেৰেজত যাওঁ, যাই কিনে ধুনীয়াকৈ বস্তুটো লগাম। তো গৈ আছোঁ, এতিয়া পাই গ'লোঁ আমি। আৰু 2-3 মিনিটমান লাগিব যাই পাওঁতে। তো যাই পাই কি লগাম, কেনেকৈ লগাম, এ টু জেড আপোনালোকক দেখাম। খালি আপোনালোকে ভিডিঅ'টোত থাকিব, মানে ভিডিঅ'টো চাই থাকিব, বাছ চাব পাৰিব আৰু আপোনালোকেও লগাব পাৰিব। मैं धुनियाके लिंक सिंक दी दिम तलत केनेका की करिब लागे एकदम बढ़िया से लगाई लब। हल बिटुपन रॉयल एनफिल्ड लै आइसे रजा गई आसो मैं आसो और ये हल बल्टू। मैं आज पिछफाले बहिम। चलो चलो লগোৱা হয় তাকো নাজানো। কোনখিনি লগাবা? মোৰতো চিনাকি নাই বাৰু। মই এইফালে নাহোৱে দেখোন। ব'লা ব'লা যাওঁ আগফালে চাই লওঁ ক'ত আছে। আমি ভাল এটা গেৰাজ চাই লওঁ। লাহে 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 बढ़िया एक बार घूरा
এই তাক ফালি দিছোঁ ক'ত আহি পাই গ'লোঁ আমি দোকানটো এটা সোমাইছোঁ এতিয়া চাওঁ দাদাজনে লগাই দিব বুলি কৈছে চাই লওঁ লগোৱা হোৱাই নাই এতিয়ালৈকে লগাই আছে কি মিলা নাই নেকি দাদা মিলিছে নাই এতিয়া মস্ত জেং ধৰিব লাগিব যদি দিয়া মই ধৰি দিছোঁ লাগিলে তোমাৰ ওপৰতহে হ'ব লগা এইটো লগাই নেকি মালটো এইখিনি লগাই নেকি দেখা আকৌ ভুলোৱা নিচিনা লগা নাই লাগাটো এনেকৈ লাগিব তলফালে লাগিছে গোপ্ৰ বেচিব গোপ্ৰ ল'ব নেকি এৰা দুনিয়াখন চাব পাৰিব এইটোৱে দুখী বা ভালটো ক'লে হয় এই 500 টকাতে পাই যায় দি দে কেলা 2000 দিব খুজি আছে নাল 2000 নহয় বেলেগক ঠগাই দিলা 450 টকা দি দে এই দে 470 টকা ল'বি দে এই 500 টকা কিনছে দুদিনমানতো চলাইছে না দে 470 টকা 800 টকা 480 টকা দি দিব দে ল'ব লৈ লওক চাইকেল লগাব পাৰিব ধুনীয়া লাগিব দেখিব টিভি চাই যাব পাৰিব ঘৰত তই নেবে ছাৰ বেছি 500 টকা কৈছোঁ 2000 দি আছে ক'ত দিম নহয় তই কিমান হ'লে দিব পাৰিব 500 লাগিব 480 নিদিয়া কিয় 480 নিদিওঁ মানুহজনে আশা কৰিছে দি দে চাওকচোন তো হৈ গ'ল মোৰ লগোৱা কাৰ্ড লগালোঁ এতিয়া যাওঁ আৰু টাটা বাই বাই ভিডিঅ'টো এইখিনিতে এণ্ড কৰি দিলোঁ